বাতিল করে খাম গো এদিন আমিও পাম গে লেহি মতলব গই আছো বেলে কিটা ডিসকাস কইছে ये तो पढ़े लेते रहे हिंदी पार्टी ना कौन से बोलते बोली रुक खा ले पार्टी ना सो रेडी हो गए लो स्टार्ट कोई लो बात करो हेलो एवरीवन वेलकम बैक মাত্র অবস্থা খুবই কাহিল হয়েছে মাত্র মানে দেহ অকমান বেয়া হয়েছে আর লাস্ট ব্লগটো দেখিছিলে চাগে তো এতিয়া যাবলৈ লৈছো কলেজলে আজি বহুদিন পর প্রায় এমাহে হৈ গল ডাইরেক্ট এমাহৰ পৰত আজি সো যোৱা হ'ব আৰু গোটেই পৰিৱেশবিলাক বহুদিন পর পোৱা হ'ব আকৌ দেখা যাওক তাকে ভাবিলো ব্লগিংটো ষ্টাৰ্ট কৰোঁ যে কেনেকুৱা কি কি হয় বা কেনেকৈ যায় দিনটো আৰু এইকেইদিনত অলপ ভাল পাইছোঁ সো তাৰ কাৰণে ভাবিলো আজি যি হ'লেও নহ'লেও নৰ্মেলকৈ হ'লেও ভিডিঅ'টো কৰা যাওক সো তেনেকৈ ভাবি ষ্টাৰ্ট কৰি দিলোঁ বৰ্তমান টাইম হ'ল 9:30 বাজিলে 10টাৰ পৰা ক্লাছ আছে আৰু আজি মেবি ক্লাছ নহ'ব সেইখিনি গৈ দেখা যাব এতিয়া ক'বলৈ মানে মই বিশেষ ভালকৈ নাজানো গ'লেহে গম পোৱা যাব ত' এতিয়া ডাইৰেক্ট ওলাই যাওঁ তাৰপিছত দেখা যাওক এইখিনিতে এটা প্ৰডাক্টৰ বিষয়ে কওঁ আৰু প্ৰডাক্টটো যিসকলৰ চুলি ডেণ্ড্ৰফ হয় তেওঁলোকৰ বাবে মামাআৰ্থ এণ্টি ডেণ্ড্ৰফ শ্বেম্পু উইথ লেমন এণ্ড জিঞ্জাৰ ফৰ ইটি এণ্ড ফ্লেকি স্কেল্প আৰু লগতে মামাআৰ্থ এণ্টি ডেণ্ড্ৰফ কণ্ডিচনাৰ উইথ লেমন এণ্ড জিঞ্জাৰ ফৰ ইটি এণ্ড ফ্লেকি স্কেল্প অন্য প্ৰডাক্টৰ দৰে ইয়াত কোনো হাৰ্মফুল কেমিকেল ইউজ কৰা হোৱা নাই নেচাৰেল ইনগ্ৰিডিয়েণ্টছৰ পৰা বনোৱা হৈছে আৰু তাৰ লগতে এই দুটা হৈছে অল হেয়াৰ টাইপছৰ কাৰণে ইয়াত আছে লেমন যিটো এটা হৈছে বহুত পাৱাৰফুল ইনগ্ৰিডিয়েণ্ট ফৰ ৰিমুভিং ডেণ্ড্ৰফ আৰু লগতে আছে জিঞ্জাৰ যি হেল্প কৰে টু স্কেল্পছ এৰিডেশ্যন আৰু তাৰ লগতে মামাআৰ্থৰ বস্তুবিলাক হৈছে প্লাষ্টিক বৰ্জি তেওঁলোকে যিমান প্লাষ্টিক ইউজ কৰে তাতকৈ বেছি তেওঁলোকে ৰিচাইকল কৰে ত' আপোনালোকে যি বাইগ বিচাৰে এমাজন নাইকা ফ্লিপকাৰ্ট আৰু পাৰ্পলত পাই যাব লগতে এতিয়া নিয়েৰ বাই ষ্টৰটো মামাআৰ্থৰ প্ৰডাক্টবিলাক এভেইলেবল হয় সেইবিলাকৰ লগতে আপোনালোকে যি মামাআৰ্থৰ যিকোনো প্ৰডাক্ট বাই কৰে আৰু যদি আপোনালোকে মোৰ এই কুপন কোডটো মামাআৰ্থ অফিচিয়েল ৱেবছাইট বা মামাআৰ্থ এপত ইউজ কৰে তেতিয়াহ'লে আপোনালোকে পাব 20% ডিছকাউণ্ট আৰু এই সকলোবিলাকৰ লগতে মামাআৰ্থৰ এটা মেইন কথা এভৰি টাইম ইউ এট হোম মামাআৰ্থ উইল লিংক ইয়ৰ অৰ্ডাৰ টু 80 ডে প্লেন বাই 2025 মামাআৰ্থ ইজ এমিং টু প্লেন 1 মিলিয়ন টু এছ অফ দিস এণ্ড ইজ এডিট সো আপোনালোকে যি কোনোবাই বাই কৰিব বিচাৰে তেতিয়াহ'লে সকলোবিলাকৰ লিংক মই ডেছক্ৰিপশ্যনত দিয়া আছে বাই কৰি ইউজ কৰি চাব পাৰে বাইকত পাম নাই ৰবা ক'ত যোৱা এজন ব্যক্তিৰ পৰা ৰখিব লগা হ'ব বহুতে क्या मिटिंग হাই আজি বলতো আহি কিনে হাঁহি উলাই আছে অকল অকল হাঁহি উলাই আছে কিয় হাঁহি উলাই আছে নাজানো আমি ট্রিট কিয়া ঘৰ পে ইয়াৰ আৰু নিজৰ অৱস্থা বৰণে কামিলে ঘৰতে বৰণে কামিলে কেইজনীয়ে কামিলে খাই খাই অকল হৈছে অকল খাইছে কি খাইছা অকল ভাত অকল ভাতে খাই জানা নাই প্ৰত্যেকবিলাক আজি ৰাতিপুৱা খাইছে শুনা ভাল আৰু বা মা দাদা শুনিলো ভাল আমাকো হিন্দী শিকা হে একদম প্ৰফেচনেলি হিন্দী শিকা হে তোমাকো শিকানা পড়েগা প্ৰফেচনেলি শিকা হে আমি এলাকো মেইন থা না উচ্চে শিখো ও বহুত আচ্ছা বলে গিলবার্ট তো আয়ে নি আজ আমি জিলবার্ট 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 গিলবার্ট বে নি জিলবার্ট জিলবার্ট তো এটা আছে ব্রেক আমার এক ঘন্টা কাজ হবে হ্যাঁ জানি না পেনে তো ফিক্স এডমিশন করানা पूरा फुल टाइम ब्लॉगर हो गया ना अभी फुल टाइम नहीं मतलब आज बहुत दिनों के बाद आज खुल के ब्लॉगिंग किया है तो क्लिप लेता ले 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 ले, ले ही मतलब गुए सो लो ये गुए चलो देखिए आते हैं लोग का कहाँ जाएंगे तो कुछ भवाना ही चलेगा खबर है এনে ক্লিপটো ল'লে বৰ ধুনীয়াকৈ কয় বাই সেইদিনাখন এই হেৰিয়ত ৰখিছিলোঁ যে জখলাপনা ৰখিছিলোঁ যে তাক দুইটাই পাতি আছোঁ এই খোৱাম কৈছিলা যে সোণাৰীত আজি ইয়াত খোৱাবা নেকি ই নাই পইচা চইচা নাই আছে যেতিয়া ক্লিপটো অন কৰিলোঁ অঁ বোলা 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 এইটো কথা আছে ন
নাটক করে হতে মোর ব্লগত অ্যাক্টর একো একো জন নাই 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 প্রফেশনাল অ্যাক্টর বলি কব পারি তো পিকনিক নিদি নেকি এইটো এইটো পিকনিক তোমার মোটিভ তো কি আছে বলে মোর মোটিভ তো আছে ম হুনা মতে 22 জিটো আছে হেতুক মোক এটো তো মোর কার মই বেলে কে বনালো সবকে লই লই মোক ফোন কইছিলে তো মোক ফোন কইছে তুমি কুলা মই আছো নাই পিকনিক মানে যোৱা মতলব না মানুহ হ'ব লাগে বহুত কষ্ট কে তাত হাম্প খানে কিনি মিলা হে জেনে জেনে এই মাজি খেলি টাইম গালা আইবা হালে লকটো চলি নিশ্চয় চলিব খুব ধুনিয়া ডিসকাশন চলিছে এটা ক্লাস এক কেটা বাজিলে এটা সব ভাগ ভাগ হয়ে গেলো আমি ইহতি যাব সোনাপুর এফালে মানে আমার যদি ফিল্ড ওয়ার্ক করেছে এই বছর গোটে বছর ফিল্ড ওয়ার্কত ইহতি এটা কি জায়গা আছে তোমার সেমিস্টার সোনাপুর সাইডে তোমালোক করেছিলে ইহতি খোজকাঢ়ি যাব ইয়াক কি কব লাগিব নাজানে ইনসিডেন্ট ইয়াক মানে এক্সট্ৰাকৈ অলপ মটিভেশ্যন দিব লাগিব মটিভেশ্যন মানে সেইখিনি লো লো ফিল কৰে ই আছিলে বাৰু সেইদিনা এটা আমাৰ তাৰ পৰা 14 কিলোমিটাৰ আছিলে ন ইয়াৰ পৰা 8 কিলোমিটাৰ মান হ'ব চাগে আমাৰ কিমান কিলোমিটাৰ 21 25 হ'ল ডাইক ফাছন যদি ভালকে যদি পেট ভাগে খাবলে হলে তো 400 মান যাবগে খৰচো নিজৰ এবাৰ সব নিজৰ এবাৰ সব নিজৰ আৰু আমি পাইছো পামহি ইয়াৰ পৰা কিমান দূৰ পামহিটো ওচৰতে পামহি তোমাৰ বেছি দূৰ নহয় আহিলো আমি এতিয়া ফুচকা খাবলে ইহঁতে কি কৰিলে ফুচকা খাই লৈ পলাই দিলে কি পলাই ইমান তাৰি পৰিছোঁ পইচা দিবই লাগিব মই দি থৈ আহিছোঁ কিন্তু দুইটা তেতিয়া পলাই দিলে এতিয়া বেয়া যে দি আছে বেয়া চুয়ে চুয়ে গালি দি আছে এইকেইটাক ই তোমাৰ অনুভৱ কলেজৰ পৰা আহি পালোহি প্ৰায় কেইটা মান বাজিলে আজি অকণমান দেৰি হ'ল আৰু এতিয়া যাবলৈ লৈছোঁ বেডমিণ্টন খেলিবলৈ বুলি অথনি খেলা কথা পতা হৈছিলে চ' চিয়'ৰ হ'ল মিলিলে চব আৰু এতিয়া সেইটো কাৰণে তালৈ যোৱা হ'ব ত' দেৰি নকৰি সোনকালে ওলাই যাওঁ কাৰণ অলৰেডি দেৰি হৈছে 6:30 দিব এতিয়া বৰ্তমান টাইম হ'ল 5:30 বাজিলে এঘণ্টা পাম আমি খেলিবলৈ অলপ এনেই প্ৰেক্টিচ কৰি অহা যাওক ঘৰৰ পৰা অহাৰ আগত খেলি অহা হৈছিলে চ' তাৰ কাৰণে গা বিষ এক্সট্ৰা অলপ হৈ আছে আৰু যদি আজি খেলি দিওঁ তেতিয়াহ'লে অকণমান ভাল লাগিব অলপ খোপা খোপাই ওলাই গ'লোঁ পেকেট আৰু এখন আছিল সেইখন নিবলৈকে ভাল থাকিলোঁ আকৌ ঘূৰি অহা হৈছে তোমাৰ কাৰণে ৰখি আছিলোঁ কি হ'ল তুমি দমেই দিছা যে ডাইৰেক্ট পিটিম হে পিটিবলৈ বাকী আছে তোমাক কি দেৰি লাগিল আচ্ছা খেলি হবে তুম ইসি হো গা ক্যা এই দুজন উইনার হয়েছে এটা হম আউট জাদা মার দেবে টু অর মে লুজার তাহলে লুজার ম্যাচ হবে না উইনার তো অবভিয়াসলি ফাইনালে দা লাস্ট মে খেলনে তো হ্যাঁ ও কাম গেও বিমা তুনি কইছাম আরে খেলে না দাম সব একে হেৰা ৰুমত আছিলে অনুভৱ তাৰো নাই তাক তেল চেল ভৰাই দিব লাগে মই তেতিয়াহে নাম ক'লে ই এতিয়া খুৱাব লাগে মই খাইলা নেকি খাইলা ন এনেই অনুভৱ কিবা ক'বা নেকি 6:20 হৈ গ'ল লাহেকে যাব লাগে আমি 6:30 দিছিলে আমাৰ টাইম এতিয়া যাম আমি চাহ হ'ল কি বোলাহে আমাক চাই চাই খিলাই গাবে আমাক আমি কিয় পেন ওর খেলে গেলো
पूरा की बदन भीग गया है। कैसा लगा तुमको आज? मेरे साथ पार्टी हुई, बहुत मजा आया। इसको तो मैंने भी हराया दो बार। क्या खेलेगा तुम ऐसे? क्या होगा तुम्हारे साथ? काश तुम वाला पार्ट वीडियो रिकॉर्ड करना था, ऐसा होता। ये तो कसम, ये तो रोज का कुछ है याद है बाकी। अब हारा है ना तुमको, भाल के लिए चाहिए हो सकता है। हारा नहीं पर भी अच्छा नहीं। और आज फर्स्ट टाइम है, फॉर्म आएगा। अरे फर्स्ट टाइम ही तेरा लास्ट टाइम था दोस्त। डबल खेलेगा हां, सिंगल मजा नहीं। रैकेट खेलले तो पूरा हिले भाल लेगो ভালে মানে লাইন হয়ে আছো, গোটেইকটা লাইন হয়ে আছো। হিন্দি মে ব্লগিং করো বলে। এ তুমি তো অলপ অলপ জানা মোর হিন্দি। নে নে আর তো আর তুমি জানতে হবে। তুমি জিতনা তে উতনাই করো। কাফি হে উঠতা কাফি হে। অডিয়েন্স ওর আয়েগা বে। তেরা হিন্দি এক বহুত আছে। কা কালো লাইন কিয়া থা? মডেল হে তেরা হিন্দি। খাবো ইসে নেগো সে। ইনো জ্যামিটা কইছে আমি। বেন দিবে ভাই। কি টপ করিবে? কি? পার্টি না পছন্দ করতে বলি লুকালে। হ্যাঁ। আমি খাবো। হ্যাঁ। সো ইমান কেইটি আজি ব্লগটি সমাপ্তি হওয়ার লগে চাই যান ভাল পালে আর ঠিক এনে আজি দিনটা পার হল নর্মেলি। ইমানে আছে, ধন্যবাদ।